নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 16 অক্টোবৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ আহক কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। Okay, the first article to say that the rise of the data centers need to be more eco-friendly. So, we are going to see Google Hawk, AI tool Hawk, CCTV camera. So, we have memory. Memory to cloud storage. So, we have data center. Data center processing processing deliver Google search engine hawk chat GPT hawk online facilities platform services data center high processing unit computer. So high processing heat evolve machine এটা মেচিনটো যদি গৰম হয় তেতিয়ালে আমাক কি লাগিব ঠাণ্ডা কৰিব লাগিব এটা ঠাণ্ডা কৰিবৰ কাৰণে আমাক কি লাগিব যে এয়াৰ কন্ডিশন লাগিব প্ৰথমটো হৈছে মেচিনটো চলাবৰ কাৰণে এনাৰ্জি লগা হৈছে আকৌ কি চলাৰ পিছত যেটো গৰম হৈছে হেতু ঠাণ্ডা কৰিবৰ কাৰণে এনাৰ্জি লগা হৈছে সো গতিকে ডেটা সেন্টাৰ বিলাকত আজিৰ দিনত সাংঘাতিক লেবাৰ এনাৰ্জি ইন্টেনসিভ হয় বুজি পাইছেনে যে বহুত বেছি এনাৰ্জি তাত কনজিউম হয় প্লাস আকৌ তাক মেনেজ কৰিবৰ কাৰণে আমি কুল ডাউন কৰিবৰ কাৰণে আমি হেভি এমাউন্ট অফ এনাৰ্জি আমি তাক কি কৰিব লাগে ডেলিভাৰ কৰিব লগা হয় বুজি পাইছেনে যদি আমি কুল নকৰো তেতিয়ালে হে কম্পিউটাৰ বিলাক চলা বন্ধ কৰি দিব কাৰণ কি এক্সেসিভ গৰম হলে আমি দেখিছো যে গেম খেলা মানুহখিনি গম পাইছে যে মোবাইল গৰম হৈ যায় ল্যাপটপ গৰম হৈ যায় সো গতিকে হেকিনা তলত কুলেন্ট ফেন লগাই লয় সো গতিকে ইয়াত কথাটো তেনেকুৱা সো গতিকে আমাৰ যিখিনি ডেটা সেন্টাৰ আছে হেখিনি ইকো ফ্ৰেন্ডলি কৰিব কাৰণে আমি কি কৰিম আমাৰ ওচৰত দুটা উপায় আছে এটাটো হৈছে যে যিখিনি এনাৰ্জি আমি ডেটা সেন্টাৰটোক আমি ফিড কৰিম সেই এনাৰ্জিখিনি ৰিনিউৱেবল এনাৰ্জি পাইব লাগে সেকেন্ড কথা হৈছে তাত যিখিনি এয়াৰ কন্ডিশনছ লাগি আছে যিখিনিয়ে সেই ডেটা সেন্টাৰ বিলাকক কুল ডাউন কৰিবৰ কাৰণে ইউজ হৈছে তাৰ সেই এনাৰ্জি ফিট সেই এনাৰ্জিখিনিও আমি কি কৰিব লাগিব যে ৰিনিউৱেবল এনাৰ্জি বা আমি এৰেঞ্জ কৰিব লাগিব তেতিয়া কি হ'ব এই ডেটা সেন্টাৰ বিলাক more climate friendly hobo yani ki excessive energy consumption kole ki hobo energy demand to bahibo energy demand bahile ki hobo more and more thermal power plant bilakot coal মানে জ্বলিব যিমানে কোল জ্বলিব হিমানে সালফার ডাইঅক্সাইড কার্বন ডাইঅক্সাইড কার্বন মনোক্সাইড এবিলাক উলাব হেবিলাক হৈছে গ্ৰীণ হাউস গ্যাসেস হয় যিখিনিয়ে কি কৰিব গ্লোবাল এভাৰেজ টেম্পারেচাৰটো বঢ়াই দিব তাৰ ফলত ক্লাইমেটিক ইৰেটিক ক্লাইমেটিক কন্ডিশন হ'ব ডিজাস্টাৰ হ'ব তাৰ ফলত ধৰক ক্লাইমেট চেঞ্জ হ'ব সো কি এই গোটেই বস্তুখিনি ৰিলেটেড হৈ আছে সো সিভিলাইজেশনটা লগত ক্লাইমেটটো সদায় কি হৈছে আজিৰ দিন মডাৰ্ন সিভিলাইজেশনটো মূল কথাটো হৈছে এটো যে যিমানে মডাৰ্ন হৈ গৈ আছে হিমানে ইলেক্ট্ৰিসিটি ইউজটো আৰু বেছি দৰকাৰ হৈছে কাৰণ কি এভৰিথিং ইজ ৰান বাই ইলেক্ট্ৰিসিটি বুজি পাইছে না আমাৰ ডিজিটাল বোৰ্ডখনৰ পৰা আদি সকলো বস্তু কি হৈছে সফিস্টিকেটেড হৈ গৈছে যিমানে সফিস্টিকেটেড হৈ গৈছে সিমানে আকৌ এনাৰ্জি কনজাম্পশনটো বাঢ়ি গৈছে আজি এটা ইনষ্টিটিউটত আগতে যেটো ধৰক এনাৰ্জি বা লাইটৰ বিল আহে আজি দিনত যিবোৰ ইনষ্টিটিউট চলি আছে তাত লাইটৰ বিলৰ সংখ্যাটো চাব আপুনি সো গতিকে মানে কি সো গতিকে সেই বস্তুখিনি আমি কি কৰিব মেনেজ কৰিব লাগিব বুজি পাইছে নে সো গতিকে ডেটা সেন্টাৰখিনি ইকো ফ্ৰেন্ডলি কৰিব লাগিব তেতিয়াহে আমাৰ কি হ'ব যেটো আমি সিভিলাইজেশন বা যেটো আমাৰ মানে ক্ৰিয়েটিভ ডিস্ট্ৰাকশন বা যিখিনি আমাৰ ধৰক এতিয়া মডাৰ্ন যিখিনি টেকনলজি আছে এইখিনি আমি বহুত দিনলৈকে আমি লং লাস্টিং সাস্টেইনেবলি আমি ইউজ কৰিব নহলে আমাৰ সেই বস্তুটো টেম্পৰেৰী হ'ব আজি দিনত আমি এআই ইউজ কৰিছো কেইদিনমানৰ পিছত আমি হেতু ইউজ কৰিব নোৱাৰিম ওকে সো গতিকে ইয়াত হেতু মেইন আৰ্গুমেন্ট খিনি এটো কৈছে যে মেসিভ গ্ৰোথ অফ ডেটা সেন্টাৰস ইন ইন্ডিয়া ড্ৰিভেন বাই দ্য ডিজিটাল ডিমান্ড and by the need for data localization poses a significant threat to sustainability kenage kanki ami already request kanki ya ki hoise increasing the energy footprint. The article contains that the data centers must transit to being eco-friendly by drawing power from the renewable sources. So the hekhini ami already kotha khini kolu. Okay. So the next article. So agor article to logot etu eta relevance ase. So the ba continuity buli go pai. So hekene ami etu article discuss korisu. যে ইয়াত কৈছে যে যেটো who has the upper hand as the battle over the rare earths escalates. So rare earth element খিনি কি দৰকাৰ হৈছে আজি এতিয়া যেটো আমি আৰ্টিকলটোত কলো যে সিভিলাইজেশন টু গ্ৰো হ'ব কাৰণে এনাৰ্জি লাগিব এনাৰ্জি টু এৰেঞ্জ কৰিবৰ কাৰণে আমি আজি দিনৰ ফসিল ফুয়েলছৰ ওপৰত ডিপেন্ডেন্ট হৈ আছো কিন্তু ফসিল ফুয়েলছৰ এটা কি আছে নেগেটিভ বস্তু আছে হেতু হৈছে কি যে ই গ্ৰীণ হাউস গ্যাস এমিট কৰে যেতিয়া আমি এক চলাও সো গতিকে আমাক ফসিল ফুয়েল নালাগে আমাক কি লাগিব এনাৰ্জি বিকল্প ইন্ধন লাগিব বা অল্টাৰনেটিভ সোর্স অফ এনার্জি লাগিব তাৰ ভিতৰতে এটা আছে কি ৰিনিউৱেবল এনাৰ্জি বা গ্ৰীণ এনাৰ্জি সো বা ৰিনিউৱেবল এনাৰ্জি
ৰিনিউৱেবল এনাৰ্জিটো আমি ক'পা পাম যে সোলাৰ এনাৰ্জি উইণ্ড এনাৰ্জি এইবিলাক আছে এতিয়া সোলাৰ এনাৰ্জি ল'বৰ কাৰণে আমাক কি লাগিব ফটোভল্টিক সেল লাগিব পিভি সেল লাগিব পিভি সেল হ'লেহে আমাৰ কি হ'ব সোলাৰ যিবোৰ পেনেল আছে গতিকে এই সোলাৰ পেনেলবিলাক বনিব কেনে সোলাৰ সেলবিলাক বনিব কেনে বা যদি আমি কওঁ যে হাইড্ৰজেনৰ কাৰণে কি লাগিব ইলেক্ট্ৰলাইজাৰ লাগিব গ্ৰীণ হাইড্ৰজেনৰ কাৰণে গতিকে এইবিলাক বনিবৰ কাৰণে আমাক কি লাগিব আমাক লাগিব কিছুমান মেটেৰিয়েল বা কিছুমান মেটেল সেইখিনি নাম কি হৈছে ৰেয়াৰ আৰ্থ এলিমেণ্ট বুজি পাইছেনে এই যিবোৰ ৰেয়াৰ আৰ্থ এলিমেণ্ট আছে সেই ৰেয়াৰ আৰ্থ এলিমেণ্টখিনি সেইকাৰণে আটাইতকৈ ইম্পৰ্টেণ্ট হয় যে যিটোৰ পৰা আমি কি হ'ব এই যিটো গ্ৰীণ ট্ৰানজিশ্যনৰ কথা কৈ আছোঁ সেই গ্ৰীণ শ্বিফ্টটো আমাক কোনে কৰি দিব আমাক ৰেয়াৰ আৰ্থ এলিমেণ্টখিনিয়ে কৰি দিব গতিকে এতিয়া কাৰ ওচৰত সেই আপাৰ হেণ্ডটো আছে যাৰ ওচৰত যিখিনি কাণ্ট্ৰিৰ ওচৰত ৰেয়াৰ আৰ্থ এলিমেণ্টৰ ডিপজিট আছে প্লাছ ৰেয়াৰ আৰ্থ এলিমেণ্টৰ ৰিফাইনিং কেপাচিটি আছে কাৰণ কি ৰেয়াৰ আৰ্থ এলিমেণ্টটো এনেকুৱা হয় যে তাক আপুনি পাবৰ কাৰণে ইজি হয় কিন্তু সেই বস্তুটোৰ পৰা একচুৱেলি লিথিয়ামটো উলিয়াই আনিবৰ কাৰণে দিগদাৰ হয় মানে এই যিটো ৰিফাইনিং প্ৰচেছ আছে এই প্ৰচেছটো অলপ ক্ৰিটিকেল হয় তাৰ কাৰণে এডভান্স টেকন'লজি এডভান্স মেচিন এডভান্স এক্সপাৰ্টিজ স্কিল লেবাৰ এইবিলাকৰ প্ৰয়োজন আছে গতিকে এই গোটেইখিনিত কাৰ ধৰি লওক এডভান্টেজ কাৰ ওচৰত বেছি আছে এইখিনি বস্তু আমি চাইছোঁ ইয়াত কৈছে যে চাইনা ষ্ট্ৰেটেজিক এক্সপৰ্ট কণ্ট্ৰল অন ৰেয়াৰ আৰ্থ এলিমেণ্ট announced in 2025 prohibited exports to the US entities and extended to the products with even trace Chinese content mark a retaliation against the US tariffs on the China গতিকে চাইনা ওপৰত US tariff লগালে এতিয়া তাৰ কাউণ্টাৰত কি কৰিলে চাইনাই ক'লে যে আমি ইউএছক ৰেয়াৰ আৰ্থ এলিমেণ্টটো ৰ মেটেৰিয়েল হিচাপে নিবিকো আৰু অকল ইউএছকে নহয় বেলেগ কাকো নিবিকো বুজি পাইছেনে যাতে চাইনাৰ ওচৰত এটা আপাৰ হেণ্ড থাকে যে যদি তুমি ফটোভল্টিক সেল লাগে তেতিয়াহ'লে আমাক খোজা আমি দিম যদি তোমাৰ গ্ৰীণ ট্ৰানজিশ্যন লাগে তেতিয়াহ'লে আমাক খোজা আমি দিম গতিকে চাইনাই গোটেই ৱৰ্ল্ডত এটা হেজিমনি এটা তৈয়াৰ কৰিবৰ কাৰণে এইটো এটা কি কৈছে এটা বহুত ডাঙৰ ৱে এটা পাইছে বা এইটো তেওঁলোকৰ এটা জিঅ'গ্ৰাফিকেল এডভান্টেজ হয় আজিৰ দিনত যে বা এইটো তেওঁলোকৰ ওচৰত সেই লেভাৰেজটো আছে যে তেওঁলোকে আজি 20 বছৰ আগৰ পৰা ৰেয়াৰ আৰ্থ এলিমেণ্টৰ ৰিফাইনিঙৰ ওপৰত ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰিছে তাত ইনভেষ্টমেণ্ট জেনেৰেট কৰিছে আৰু সেইকাৰণে আজিৰ দিনত তেওঁলোক আপাৰ হেণ্ডত আছে বুজি পাইছেনে এই আৰ্টিকলটোত সেইখিনি কথাই কোৱা গৈছে গতিকে দিছ ইজ দ্য ফ্ৰেম এজ এন ইকনমিক ডিক্লেৰেশ্যন অফ ৱাৰ উইথ এ ইকলজিকেল আণ্ডাৰটোন ৰেয়াৰ আৰ্থ এলিমেণ্টছ আৰ ভাইটেল ফৰ গ্ৰীণ টেক যিটো আমি কৈছোঁ ডিফেন্স সেইটো এটা কথা যে অকল গ্ৰীণ টেক বুলি নহয় ডিফেন্সৰ কাৰণেও ইম্পৰ্টেণ্ট হয় কাৰণ কি ডিফেন্স ৰিলেটেড যিখিনি ইকুইপমেণ্টছ আমি বনাম তাতো আমাৰ ৰেয়াৰ আৰ্থ এলিমেণ্ট মানে কেডমিয়াম হওক প্লানিয়াম হওক এইবিলাক বস্তু ইউজ হয় বুজি পাইছেনে ঠিক তেনেকৈ ইলেক্ট্ৰনিক্স অলৰেডি আমি কৈছোঁ ছেমি কণ্ডাক্টৰ বিল্ডআপৰ ক্ষেত্ৰত হওক কোৱাণ্টাম কম্পিউটিক্সৰ ক্ষেত্ৰত হওক বা আমাৰ যিখিনি ছেটেলাইট হওক বা স্পেচ এক্সপ্ল'ৰেশ্যন হওক বা সকলো ক্ষেত্ৰত আজিকালি যিখিনি ধৰি লওক মডাৰ্ণ ইকুইপমেণ্টছ আছে সকলোবোৰ ইকুইপমেণ্টছতে ছেমি কণ্ডাক্টৰ দৰকাৰ হয়েই মানে চিপছ বুজি পাইছেনে যেনেকৈ ধৰি লওক আমি যদি কওঁ যে ক্ৰুইজ যিটো আমাৰ মিছাইল আছে ক্ৰুইজ মিছাইলটোৰ কাম কি যে ই কি কৰিব টাৰ্গেট এটা লক কৰি দিয়ক টাৰ্গেটটো মুভ কৰি থাকিলে ইও মুভ হৈ গৈ থাকিব মানে এই স্পেচিফিক টাৰ্গেটত হিট কৰিব পৰা কেপাচিটি আছে গতিকে যদি স্পেচিফিক টাৰ্গেটত হিট কৰিব পৰা কেপাচিটি আছে মানে তাত ছেমি কণ্ডাক্টৰ লাগিবই তাত এটা মাদাৰবোৰ্ড বা চিপছ এটা আছেই গতিকে সেই যিটো মানে IC গতিকে সেইটো ডেভেলপ কৰিবৰ কাৰণে আমাক কি লাগিব লিথিয়াম লাগিব তাৰ কাৰণে আমাক কি লাগিব ৰেয়াৰ আৰ্থ এলিমেণ্ট লাগিব গতিকে এই গোটেই বস্তুখিনিৰ কাৰণে গ্ৰীণ টেক ডিফেন্স এণ্ড ইলেক্ট্ৰনিক্স যিখিনি আজিৰ দিনত অতি ইম্পৰ্টেণ্ট হয় তাৰ কাৰণে আজি সেইখিনি বস্তু ৰেয়াৰ আৰ্থ এলিমেণ্টৰ ডমিনেঞ্চটো both in the production refining as well as exploration সেইটো চাইনাৰ কি আছে ডমিনেঞ্চ আছে ৱৰ্ল্ডত বুজি পাইছেনে গতিকে US under the Trump has imposed tariffs গতিকে তাৰ কাৰণে ৰিটালিয়েশ্যন কৰিছে এইখিনি অলৰেডি আমি গম পাইছোঁ ছাবষ্টেণ্টিভ এনালাইচিছটো এইটো যে চাইনা এলিগ US national security pretext for curbs on the Huawei and the TikTok while the Beijing justifies its move as protecting domestic resources গতিকে সেইটো তেওঁলোকে এইখিনি কথা কৈছে যে ব্ৰডাৰ ইমপ্লিকেশ্যনছ কি আছে যে দ্য পিচ ডিছকাছ হাউ দিছ কুড ডিষ্টাৰ্ব US ডিফেন্স এণ্ড ক্লিন এনাৰ্জি ট্ৰানজিট এতিয়া ইণ্ডিয়াৰ কাৰণে কথাটো কি ইণ্ডিয়াৰ কাৰণে কথাটো হৈছে এইটো যে ইণ্ডিয়া পটেঞ্চিয়েলি বেনিফিট ফ্ৰম দ্য ডাইভাৰ্চিফিকেশ্যন বাট ফেচিং ইটছ অ'ন ডিপেণ্ডেঞ্চিছ ইণ্ডিয়া এতিয়া কি কৰিব লাগিব সেইকাৰণে আগতীয়াকৈ গম পাই গৈছে যে কেনেকৈ এতিয়া US কেনেকৈ ধৰি লওক মানে এই যিটো মানে এক্সপৰ্ট মানে ৰেষ্ট্ৰিকশ্যন সেইটো বা US সাংঘাতিক ধৰণে এফেক্টেড হৈছে গতিকে সেই বস্তুটো আমি লোকৰ পৰা শিকিব লাগিব গতিকে কাইলৈ আমি যিখিনি বস্তুৰ ওপৰত ডিপেণ্ডেণ্ট হৈ আছোঁ চাইনাৰ পৰা
সেইখিনি বস্তুক আমি অল্টাৰনেটিভ সোৰ্স আমি উলিয়াব লাগিব আমাৰ কাৰণেও ৰেয়াৰ আৰ্থ এলিমেন্টটো ধৰক নাই আমাৰ ওচৰত গতিকে আমি হেতু কি কৰিব লাগিব প্ৰথম কথাটো হৈছে যে শৰ্ট টাৰ্মৰ কাৰণে আমি সাপ্লাই চেনেল ডাইভাৰ্স কৰিব লাগিব লং টাৰ্মৰ কাৰণে আমি এক্সপ্লোৰেশ্যন ডিসকভাৰীৰ ওপৰত জোৰ দিব লাগিব আৰু ৰিফাইনাৰী যেটো ইনফ্ৰাষ্ট্ৰাকচাৰ আছে ৰেয়াৰ আৰ্থ এলিমেন্টৰ ক্ষেত্ৰত পোৱাটো ইম্পৰ্টেন্ট হয় তাক ৰিফাইন কৰি এক্সট্ৰাকশনটোতে আটাইতকৈ বেছি খৰচ হয় সো গতিকে হেতু ওপৰত আমি ৰিসাৰ্চ এণ্ড ডেভেলপমেন্টৰ কাৰণে আমি কি কৰিব লাগিব প্ৰাইভেট সেক্টৰক এট্ৰেক্ট কৰিব লাগিব ফৰেন ডাইৰেক্ট ইনভেষ্টমেন্ট আমি ইয়ালৈ আনিব লাগিব কিছুমান স্পেশাল ইকনমিক জোন আমি ডিক্লেয়াৰ কৰিব লাগিব য'ত ফৰেন ইনভেষ্টৰে আমাৰ ইয়াত কি কৰিব পাৰে ৰিফাইনাৰী ফৰ এক্সক্লুসিভলি ফৰ দ্য ৰিফাইনিং অফ ৰেয়াৰ আৰ্থ এলিমেন্ট যাতে আমাৰ ইয়াত এষ্টাব্লিছ হয় ওকে লেটস মুভ এহেড So এতিয়া আমি কি দেখিছো যে নেক্সট যেটো আৰ্টিকল আছে ইট ইজ अबाउट द one nation one election why the promise doesn't add up so ইয়াত এইটো কথা কোৱা গৈছে কাৰণ আমি এতিয়া কি দেখিছো যে বিহাৰ ইলেকশন হ'বলৈ গৈ আছে সো এতিয়া বিহাৰত যেটো ইলেকশন হ'বলৈ গৈ আছে এটা যে ষ্টেট ইলেকশন আমাৰ এতিয়া ওৱান নেশন ওৱান ইলেকশনৰ যেটো এখন ধৰক আমি কমিটি এখন গঠন কৰি দিছিলো ৰামনাথ কোবিন্দ যিজন আমাৰ এক্স প্ৰেসিডেন্ট আছিল তেওঁ মানে চেয়াৰম্যানশিপত আমাৰ এখন মানে কমিটি গঠন হৈছিল যিখন কমিটিয়ে তাৰ প্ৰ্যাকটিক্যালিটি তাৰ ইম্পৰ্টেন্স তাৰ বেনিফিট তাৰ চ্যালেঞ্জেস সেইখিনি ওপৰত কি কৈছিল তেওঁলোকে ষ্টাডি কৰিছিল তেওঁলোকে ৰিপৰ্ট দিছিল যে ওৱান নেশন ওৱান ইলেকশনটো আমাৰ কাৰণে বেনিফিচিয়েল হ'ব আমাৰ মানে ডেমক্ৰেসিৰ কাৰণে কেলে হ'ব কাৰণ কি প্ৰত্যেক বছৰে কোবাত নহয় কোবাত ষ্টেট ইলেকশন হৈ থাকে মাঝে মাঝে 5 বছৰ মূৰে জেনাৰেল ইলেকশন হৈ থাকে সো গতিকে দা এন্টায়াৰ কান্ট্ৰি অলৱেজ মুভস ইন এ ইলেকশন মোড আজি নহয় কাইলে কোনবা এখন ষ্টেটত ইলেকশন হৈ থাকিব বুজিছেনে এতিয়া ধৰক বিহাৰ ইলেকশন হ'ব ইনতে সো গতিকে এতিয়া কি হ'ব যে গোটেই কনসেন্ট্ৰেচনটো মানে বিহাৰ ইলেকশনৰ ওপৰত গৈ থাকে বুজি পাইছেনে সো গতিকে যেতিয়া ইলেকশনটা হ'ব তেতিয়ালে কি হ'ব যে তাৰ যিখিনি ধৰক মানে ওয়েলফেয়াৰ যিখিনি মেচিনাৰী আছে বা ওয়েলফেয়াৰ যিখিনি এজেন্ডা আছে প্ৰগ্ৰাম আছে এইখিনি স্লো ডাউন হৈ যায় প্লাস ইলেকশনটা হোৱাৰ লগে লগে ইলেকশন কমিশনে কি কৰিব যে তাৰ যিটো বিউৰোক্ৰেসি আছে বা তাৰ যিটো এডমিনিষ্ট্ৰেচন আছে গোটেই এডমিনিষ্ট্ৰেচনটো নিজে লৈ ল'ব আৰু তেওঁলোকক ইলেকশনটো ভালকে কণ্ডাক্ট কৰিবৰ কাৰণে ইউজ কৰিব যেনে ধৰক ইলেক্ট্ৰল ৰোল বনোৱা বা ধৰক মানে ইলেকশনটো কণ্ডাক্ট কৰা কাউন্টিং কৰা সো গতিকে এই গোটেইখিনি কামত আমাৰ কি হয় যে ষ্টেটৰ যিখিনি ধৰক বা চেন্ট্ৰেলৰ যিখিনি ধৰক এমপ্লয়ি আছে তেওঁলোকক ইউজ কৰে যদি এজন কোৰ্টৰ মানুহে ডিসি অফিচত কৰা মানুহ এজনে ফাইলৰ কাম নকৰি পেলাই যদি ইলেকশনৰ কাম কৰি থাকে তেতিয়ালে ফাইলৰ কামটো ৰখি যাব আৰু সেই ফাইলটোৰ পৰা এটা ওয়েলফেয়াৰ স্কিম দিবা জল জীৱন মিছন সেইটো সেংচনৰ কাম আছিল হেতু যে আমুক বিখন গাঁৱত এতিয়া জল জীৱন স্কিমটো লঞ্চ হ'ব তাৰ কাৰণে তেওঁ ফাইলৰ কামটো আছে সো গতিকে ইলেকশন পতাৰ কাৰণে আমাৰ যেটো জেনাৰেল এডমিনিষ্ট্ৰেচন আছে সেই জেনাৰেল এডমিনিষ্ট্ৰেচনটো প্যাৰালাইসিস হৈ যায় মানে সেই বস্তু ডিলে হৈ যায় সো গতিকে ডিলেইং গভৰ্নেন্স হেতু বা আমাৰ কি হ'ব ওয়েলফেয়াৰটো ডিলে হৈ যাব বা ওয়েলফেয়াৰ পেনিট্ৰেচনটো বা ওয়েলফেয়াৰ যেটো ধৰক স্কোপ হেতু কমি যাব সো গতিকে সেই গোটেইখিনি বস্তুতে ঠিক তেনেকৈ আমাৰ ধৰক খৰচ পাতি বা আদি কৰি গোটেইখিনি বস্তু আমাৰ কি হ'ব কাৰণ কি খৰচটো কমি যাব যদি এটা ইলেকশন হয় কেলে কাৰণ কি লোকসভাৰ মানে বিধানসভা ইলেকশনতে একেলগে হয় তেতিয়ালে একেটা সেটআপতে আমি দুইটা ইলেকশন পাতিব পাৰি সো গতিকে মানুহে জাস্ট দুবাৰ ভোট দিলে হ'ল বুজি পাইছেনে এতিয়া আমি এবছৰ এটো পাতিলো আকৌ দুবছৰ পিছত আকৌ ইটো পাতিলো তো গোটেই এৰেঞ্জমেন্টটো কৰোতে কিমান বেছি আমাৰ কি ধৰক খৰচ হয় বুজি পাইছেনে ঠিক তেনেকৈ আমি আৰু অলপ নুৱান্সেছত সোমাই যাওঁ তেতিয়া আমি কি দেখিম যে এই গোটেই যিবোৰ ধৰক ইলেকশন মানে ভোটিং মেচিন এই ভোটিং মেচিনবোৰ 15 দিনৰ কাৰণে 10 দিনৰ কাৰণে ক'ত থয় এইবোৰ থয় চৰকাৰী বিদ্যালয়বিলাক মানে চৰকাৰী স্কুলবিলাকে ইউজ কৰা হয় টু এজ এ ষ্টৰেজ ষ্ট'ৰ হাউস অফ দিস ইভিএম মেচিনস আফটাৰ কণ্ডাক্টিং ইলেকশনস কাৰণ কি ইলেকশন হৈ যোৱাৰ পিছত 3টা 4টা ফেজত হ'ব তাৰ পিছত একেলগে ৰিজাল্ট ডিক্লেয়াৰ হ'ব সো গতিকে তালৈকে কি হ'ব যে সেই ষ্ট্ৰং ৰুম বুলি কৈ পেলাই আমি মানে গভৰ্নমেন্ট স্কুলবিলাক অকুপাই কৰি থৈছো সো গতিকে সেই গোটেই ডিউৰেচনটো 15 দিন 10 দিনৰ কাৰণে সেই গভৰ্নমেন্ট স্কুল মানে নহয় কেলে নহয় কাৰণ কি সিকিউৰিটি তাত কনসাৰ্ন আছে বুজি পাইছেনে তো তাত যদি কেনেবাকে জুই লাগি যায় বা তাত যদি এটা ভোটৰ মেচিন হেৰাই তেতিয়ালে সাংঘাতিক মানে খেলমেলি হৈ যাব সো গতিকে এতিয়া মানে ইলেকশনটো কাৰণে গভৰ্নমেন্ট স্কুল এখন 20 দিন বন্ধ হৈ আছে সো তেতিয়ালে কাৰ কোন ইম্প্যাক্ট কৰিছে এডুকেশন সিস্টেমটো ইম্প্যাক্ট কৰিছে বুজি পাইছেনে চৰকাৰী স্কুললে মানুহৰ যেটো ধৰক এটা অনিহা আছে বা এটা যদি আমি যে কওঁ যে এই চৰকাৰী স্কুলত কি দিবা যে 2-3 নম্বৰে বন্ধ হৈ থাকে এইবোলে স্ট্ৰাইক হ'ল এইবোলে ইলেকশন বুলি বন্ধ হ'ল ষ্ট্ৰং ৰুম কৰি থৈ দিছে সো তেতিয়া কি হ'ব আমাৰ প্ৰাইভেট ইনষ্টিটিউট বিলাকলে লছলি বেছিকে যাব গভৰ্নমেন্ট ইনষ্টিটিউট বিলাকৰ যেটো কোৱালিটি অফ এডুকেশন আছে হেতু কমি যাব
সো এই গুটেখিনি বস্তু বহুত ক্লিয়াৰ কে বহুত ধুনিয়াকে আমাৰ ৰামনাথ কোবিন্দ ছাৰৰ যিখন কমিটি আছে তেওঁলোকে হেতু ডিসকাস কৰিছিল and they proposed that in India if we conduct one nation one election system then it will gives us a lot of benefits and it will enhance the voter turnouts voter popularity. Young people will come out to vote because it is very fair and easy to cast a vote for both the legislative assembly of state as well as the Lok Sabha. আৰু তাৰ কাৰণে ভোটাৰ টাৰ্ণআউট বাঢ়িব আৰু ভোটাৰ টাৰ্ণআউট বঢ়িলে আমাৰ গভৰ্নমেণ্টখন লেজিটিমেচি পাব বুজি পাইছেনে এইটো বহুত ইম্পৰ্টেন্ট কথা মানে এইটো জাৰ্গন হেবৰ মাছৰ কথা কৈছে যে যদি এখন গভৰ্নমেণ্টৰ লেজিটিমেচি লাগে তেতিয়াহ'লে তাৰ বহুত মানুহে ভোট দি পেলাই জিকাব লাগে আৰু বহুত মানুহে যদি ভোট দি জিকায় তেতিয়াহ'লে সেই গভৰ্নমেণ্টখনে একচুৱেলি অন দ্য গ্ৰাউণ্ড কাম এটা কৰিবৰ কাৰণে বা ইমপ্লিমেণ্টেশ্যন কৰিবৰ কাৰণে পাব্লিক ছাপোৰ্ট পায় সেইটো বহুত ইম্পৰ্টেন্ট হয় কাৰণ কি দুইফালৰ পৰা ছাপোৰ্ট হ'ব লাগিব টপ ডাউন মডেলটো আজিকালি কাম নকৰে আজিকালি বটম আপ এপ্ৰ'চটো কাম কৰে সো গতিকে পিপলছৰ পাৰ্টিচিপেশ্যন যদি গভৰ্নমেণ্টৰ প্ৰগ্ৰাম এটা নাথাকে তেতিয়াহ'লে সেই গভৰ্নমেণ্টখনৰ কেতিয়াও ছাকচেছফুল হ'ব নোৱাৰে বা গভৰ্নেন্স ফেইলিয়াৰটো তাত অবভিয়াছ হ'ব নোৱাৰে সো গতিকে এটা মানে পিপলছৰ পাৰ্টিচিপেশ্যনটো কোনখিনি পৰা আৰম্ভ হ'ব এই প্ৰথম যিদিনাখন পৰা ভোট আৰম্ভ হ'ব বা ভোট দিবলৈ যাব মানুহখিনি এটা হিললোড মানি যদি ভোট দিবলৈ যায় তাৰ মানে কি দে আৰ ভেৰি পজিটিভ about their involvement, their interest to involvement in the democratic process by administrative process, and that will generate a public confidence and public cooperation with the administration. So ki etu bahut important kotha এইখিনি বস্তু ৰামনাথ কোবিন্দে কৈছিলে আৰু সেইকাৰণে আমাৰ কি কৈছিলে যে ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ কথা কৈছিলে ইয়াতে চেলেঞ্জেছ কিছুমানৰ কথা কৈছে যে লজিষ্টিক্স ইছ্যু আছে যে ইমানখিনি ভোটাৰ মেচিন আমি ইউজ কৰিব লাগিব বা সেইখিনি মেনেজ কৰিব লাগিব অ'কে সেইখিনি বস্তু আছে কিন্তু ইট কেন বি মেনেজেবল ওকে সো গতিকে ইয়াত সেইখিনি কথা কৈছে আৰু তেওঁ কৈছে যে কোনকেইটা ধৰি লওক ছেক্টৰত আমি এমেণ্ডমেণ্ট কৰিব লাগিব কাৰণ কি 81ত আছে 82ত আছে ডিলিমিটেশ্যন কমিশ্যনৰ কথা কৈছে এই গোটেইখিনি বস্তু আমাৰ ইয়াত কি কৈছে ধুনীয়াকৈ দেখুওৱা গৈছে এই বস্তুটো আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব বুজি পাইছেনে সো গতিকে ইয়াত কৈছে দিছ উইল লিড টু দ্য উইকেনিং অফ দ্য ৰিজনেল ভইচেছ সো সেইটো এটা কথা আছে যে ৰিজনেল ভইচখিনি কিন্তু কমি যাব কেলৈ কাৰণ কি এতিয়া ধৰি লওক বিহাৰ ইলেকশ্যনত গোটেই যিটো মানে ভোটাৰ ৰেলী বা আমাৰ মানে যেটো আমি কনভিন্স কৰিবৰ কাৰণে কেনভাছ পাতো তাত আমি কি কম যে ভোটাৰ মানে বিহাৰৰ উন্নয়ন কেনেকৈ হ'ব আজি যদি ওৱান নেশ্যন ওৱান ইলেকশ্যন হয় তেতিয়াহ'লে আমি বিহাৰৰ ইছ্যুটোতকৈ নেশ্যনেল ইছ্যুটো কম আমি বুজি পাইছেনে যে অসমৰ যেতিয়া ধৰি লওক 2026 যেতিয়া ইলেকশ্যন হ'ব তাত কোনবোৰ কথা প্ৰায়ৰিটি পাব যে অসমৰ যিবোৰ ধৰি লওক পিছপৰা সমস্যা আছে এতিয়াও ধৰি লওক আমাৰ ইয়াত মেটাৰনেল মৰ্টেলিটি ৰেট মানে WHO কৈছে 70 আমাৰ অসমত হৈছে 125 বহুত বেছি গতিকে সেইটো ওপৰত আমি জোৰ দিম ন যে মেটাৰনেল মৰ্টেলিটি ৰেট কেলে মানে কমাব পৰা নাই বা ঠিক তেনেকৈ ফ্লাডটো ৰেকাৰেণ্ট ফ্লাড হৈ আছে গতিকে এইটো কিয় এড্ৰেছ কৰিব পৰা নাই কিন্তু যদি ওৱান নেশ্যন ওৱান ইলেকশ্যন হয় তেতিয়াহ'লে আমাৰ লোকেল ইছ্যুবিলাকৰ উপৰিও আমাৰ নেশ্যনেল ইছ্যু কিছুমান আহি যাব বুজি পাইছেনে যে নাক্সালিজিমটো কিয় আমি কমাব পৰা নাই বা আমাৰ ইয়াত ক্লাইমেট চেঞ্জটো কিয় আমি কমাব পৰা নাই বা যিকোনো বস্তু কৰাপশ্যন আমুক তামুক এইবোৰ বস্তু আহি যাব গতিকে কোনোবা এটা ক্ষেত্ৰত আমাৰ যিবোৰ লোকেল ইছ্যু আছে এইবিলাক কমি যাব বা এইবোৰ স্থিমিত হৈ যাব আণ্ডাৰ দ্য মানে প্ৰেছাৰ অফ দ্য নেশ্যনেল ইছ্যু বুজি পাইছেনে গতিকে সেইটো আমাৰ কাৰণে অকণমান কিন্তু মানে চেলেঞ্জিং হয় বা সেইটো অকণমান সেইটো ক্ষেত্ৰত আমাৰ কিন্তু ওৱান নেশ্যন ওৱান ইলেকশ্যনটো হাৰ্মহে কৰিব অ'কে গতিকে সেইখিনি বস্তু আমাৰ ইয়াত আছে অ'কে লেটছ মুভ হেড নেক্সট আমাৰ আৰ্টিকলটোত কি সো এইটো এটা ইণ্টাৰেষ্টিং আৰ্টিকল হয় সো গতিকে এই আৰ্টিকলটোৰ এটা নতুন আপুনি ইনচাইট এটা পাব এইটো ভাল বস্তু আপোনালোকে কনক্লুজনত এইটো লিখিব পাৰে এইটো যদি আমি দুদিনৰ আগত পালোহেঁতেন তেন চিয়'ৰলি এইটো এটা কনক্লুজনত আমি লিখিলোহেঁতেন ইন লট অফ GS পেপাৰ্ছ চ' ইয়াত কৈছে যে আমি এটা টাৰ্গেট লৈছোঁ এইটো 25%তকৈ বেছিকৈ আমি ইম্পৰ্টত ডিপেণ্ডেঞ্চি নকৰোঁ যিকোনো বস্তু যে এনাৰ্জিৰ কাৰণে এতিয়া কোল লাগে থাৰ্মেল পাৱাৰ প্লাণ্টবিলাকত আমি জ্বলাবৰ কাৰণে কোল লাগে কিন্তু কোলটো আজিৰ দিনত আমি 40% to 60% কোল আমি ইম্পৰ্ট কৰোঁ চ' গতিকে এই কোলৰ ইম্পৰ্টটো আমি 25%হে কৰোঁ চ' গতিকে আমি যিকোনো বস্তু লোকৰ ওপৰত 100% ডিপেণ্ডেণ্ট নহওঁ বা 60% ডিপেণ্ডেণ্টো নহয় আমি মাত্ৰ 25%হে ডিপেণ্ডেণ্ট হওঁ মানে 75% ইণ্ডিজিনাইজেশ্যন হ'ব বা আত্মনিৰ্ভৰশীলতা হ'ব আজি ধৰি লওক অট'মোবাইল ছেক্টৰ আমি 75% আমি নিজে বনাম 25% আমি লোকৰ পৰা আনিম জাৰ্মানীৰ পৰা আমি কানাডাৰ পৰা আনিম আমি বেলেগৰ পৰা আনিম বুজি পাইছেনে চ' গতিকে এনাৰ্জি ছেক্টৰত হওক ক্লিন এনাৰ্জি হওক এডুকেশ্যন হওক হেল্থ হওক সকলো ক্ষেত্ৰতে বা যিটো ৰেয়াৰ এলিমেণ্ট হওক বা এক্টিভ ইনগ্ৰিডিয়েণ্ট প্ৰডাক্ট হওক এক্টিভ ফাৰ্মাচিউটিকেল প্ৰডাক্টছ হওক এইবিলাক বস্তু আমি এতিয়া চাইনাৰ পৰা 90% আনো
সেইটো আমি কমাব লাগে বুজি পাইছেনে সো গতিকে সেইটো 25% লে কমাব লাগে সো গতিকে এইটো এটা টাৰ্গেট হ'ব লাগে আৰু এই টাৰ্গেটটো এটা মানে কংক্ৰিট হ'ব যেটো আমি আত্মনিৰ্ভৰ ভাৰতৰ কথা কৈছো এই আত্মনিৰ্ভৰ ভাৰত বুলি ক'লে 100% নে নহয় 100% নহয় 100% ৰিলায়েবল হ'বলৈ দৰকাৰ নাই আমাক কাৰণ কি উই হেভ এ ফাংচনেল মাল্টিলিটাৰেলিজম আমাৰ ওচৰত এতিয়াও গ্লোবেলাইজেশ্যনটো মৰি যোৱা নাই সো যেতিয়ালৈকে গ্লোবেলাইজেশ্যন থাকে তেতিয়ালে ফ্ৰী ট্ৰেড হৈ থাকিব সো গতিকে আমি কোবা নহক কোবা পৰা আমি বস্তুবিলাক পাই থাকিম বুজি পাইছেনে সো গতিকে হেকানে 100% ডিপেন্ডেন্সি কথা আমি নকওঁ কিন্তু প্ৰ্যাকটিক্যালি যদি আমি চাওঁ যে সেলফ ৰিলায়েন্টটো বহুত ইম্পৰ্টেন্ট হয় টু টু ইমিউন আৱাৰ ইকনমি ফ্ৰম দ্য গ্লোবেল ডিস্টাৰবেন্সেস আজিকালি গ্লোবেলত ইমান বেছি ডিস্টাৰবেন্সেস হৈছে ইমান বেছি ধৰক আমি যদি কওঁ যে যেটো পিস এন্ড কোঅৰ্ডিনেশনৰ অভাৱ হৈছে যে সাংঘাতিক ধৰণৰ যুদ্ধ হৈছে মতানৈক্য হৈছে ট্ৰেড ওৱাৰ চলিছে সো গতিকে এনেকুৱা এটা গ্লোবেল মানে মিলিউট আমি সেলফ ৰিলায়েন্ট হোৱাটো এটাকে দৰকাৰী হয় আৰু হেতু মাল্টিপল লেভেলত মাল্টিপল কমিটি ইকনমিক সাৰ্ভে বাজেট সকলোৱে আমাক সেই বস্তু পালে যাবলৈ কৈছে সো গতিকে ইয়াত হেতু টাৰ্গেট দিলে যে আমি 25% হে লোকৰ ওপৰত ডিপেন্ডেন্ট হম সকলোবোৰ সেক্টৰ এইটো এটা টাৰ্গেট হিচাপে বান্ধি লৈছে এইটো এটা খুব ধুনীয়া আৰ্টিকল এটা দিছে বুজি পাইছেনে So yet কৈছে the core argument of the article is that India must adopt a strategy policy to limit its dependency on any single country or region to not more than 25% of its total requirement in critical areas such as energy, arms, trade, technology. So the এইটা বস্তু উপর আমি কোনোবা এখন কান্ট্রি বা কোনোবা এটা রিজনৰ পৰা আমি 25 তকৈ বেছি ডিপেন্ডেন্সি থাকিব নালাগে টোটাল ৰিকুৱাৰমেন্টত বুজি পাইছেনে যেনেকৈ এতিয়া আমি ফসিল ফুয়েলছৰ কাৰণে বা আমি ক্ৰুড অইলৰ কাৰণে আমি সমস্ত কি হৈছে 85% আমি লোকৰ ওপৰত ডিপেন্ডেন্ট হয় সো এটা ৰিজনৰ ওপৰত ডিপেন্ড হয় বুজি পাইছেনে ওয়েস্ট এছিয়াৰ ওপৰত সো লিখি সেইটো বস্তু আমাৰ কাৰণে ভাল নহয় বুজি পাইছেনে সো লিখি এতিয়া টাৰ্গেটটো হৈছে এইটো যে কেনেকৈ আমি সেই বস্তুটো কমাই আনিব পাওঁ কোনবা এটা ৰিজনৰ পৰা আমি মাল্টিপল ৰিজনৰ ওপৰত লাগিলে মানে ডিপেন্ডেন্ট হৈ থাকো বা এটা চাইনাৰ ওপৰত এক্টিভ ফাৰ্মাসিউটিকেল ইনগ্ৰেডিয়েন্টছৰ কাৰণে 90% ডিপেন্ডেবল সো দেখি হেতু বা আমাৰ গোটেই ড্ৰাগছ ইন্ডাষ্ট্ৰি যেটো আছে ফাৰ্মাসিউটিকেল ইন্ডাষ্ট্ৰি সেই ইন্ডাষ্ট্ৰিটো গোটেই চাইনাৰ মানে সেই মানে পলিসি এলাউন্সৰ ওপৰত একচুয়ালি ডিপেন্ডেন্ট হৈ আছে যদি চাইনা কৈ দিয়ে যে আমি নিদু তেতিয়ালে আমাৰ গোটেই ফাৰ্মাসিউটিকেল ইন্ডাষ্ট্ৰিটো কলাপস হৈ যাব বুজি পাইছেনে য'ত এইটো এটা ফাৰ্মাসিউটিকেল ইন্ডাষ্ট্ৰি কি হয় এটা লেবাৰ ইন্টেনসিভ সেক্টৰ হয় পাইছেনে সো ইয়াত বহুত বেছি এমপ্লয়মেন্ট জেনাৰেশন হৈ আছে সো কিছুমান ধৰিলো ডাঙৰ টাউনশিপ ইয়াৰ ওপৰতে বেছ কৰি পেলাই বনি আছে সো দেখি হেতু ক্ষেত্ৰত বা লাৰ্জাৰ যদি আমি কনটেক্সটো চাওঁ যে হেলথ কেয়াৰ আমাৰ গোটেই হেলথ কেয়াৰ সিস্টেমটো দেখোন চাইনাৰ মানে হেৰিয়াত আছে মানে ডিসক্ৰিপশনাৰি পাৱাৰত আছে যদি তেওঁলোকে যদি এক্টিভ ফাৰ্মাসিউটিকেল ইনগ্ৰেডিয়েন্টছটো নিদিয়ে তেলে আমাৰ গোটেই হেলথ সিস্টেমটো কলাপস হৈ গৈছে সো দেখি এনেকুৱা ধৰণৰ এটা ফ্ৰেজাইল এটা মানে বেলেন্সত ইণ্ডিয়াখন চলিব নালাগে হেতু কথা কৈছে যে তেওঁলোকে কৈছে যে এট max 25% আমি ডিপেন্ডেন্ট হওঁ that is not a matter of concern but more than that it is a matter of concern because the globe the world order is not proceeding in a very good manner বা in a very congenial manner so ইয়াত বহুত বেছি কি আছে skepticism doubt ধলো কম্পিটিশন বহুত বেছি বাহি গৈ আছে সো দেখি এনাৰ্জি ডিপেন্ডেন্সি কথা আমি অলৰেডি কৈছো যে 25% কে আমি কৰিব নালাগে সো তাৰ কাৰণে আমি ডাইভাৰ্সিফাই কৰিব পাওঁ প্ৰথম কথা শৰ্ট টাৰ্মত আমি কি কৰিব পাওঁ যে হেকেনে এতিয়া ৰাছিয়া পৰা আমি লৈছো আপুনি যদি 2023 ৰ ৰেকৰ্ড চাই তেলে আপুনি দেখিব বা 2021 ৰ ৰেকৰ্ড চাই তেলে আপুনি দেখিব যে হাইয়েস্ট আমি এনাৰ্জি বা ক্ৰুড অইল লওঁ আমি ইৰানৰ পৰা দেন উই ফ্ৰম সাউদি আৰেবিয়া কিন্তু আজিৰ দিনত আমি কি হৈছে যে আমি আটাইতকৈ বেছি লওঁ ৰাছিয়া পৰা আমি গোটেই ৰিজনটো ডাইভাৰ্সিফাই কৰিলো এটা ৰাছিয়াৰ যেটো আছে ৰাছিয়াৰ ৰিজনটো ওয়েস্ট এছিয়া নহয় বুজি পাইছেনে সো গতিকে এটো নৰ্থ ওয়েস্ট এছিয়া সো গতিকে সেই বস্তুটো আমি কৰিছো ঠিক তেনেকৈ আমি অষ্ট্ৰেলিয়া পৰা কোল লৈছো এইখিনি বস্তু আমি কি কৈছো ৰিজনাল ডাইভাৰ্সিটি এটা আনিব চেষ্টা কৰিছো ওকে সো গতিকে এনাৰ্জি ক্ষেত্ৰত হওক বা ডিফেন্সৰ ক্ষেত্ৰতো হওক ডিফেন্সৰ কোঅৰ্ডিনেশনৰ ক্ষেত্ৰত হওক আমি এফালে কোৱাডৰ ওপৰত আমি কৈছো এফালে এছচিও আছে এফালে আমাৰ ধৰক মানে ইজৰাইল আছে ইউএছ আছে ৰাছিয়া আছে সো গতিকে we are diversifying our regional dependency on arms and more than that we are making a very builders navy আমাৰ যেটো নেভি আছে এটো সাংঘাতিক ধৰণে 60% to 70% আজি দিনত ইন্ডিজিনিয়াস হৈ গৈছে যিখিনি বস্তু বনাও আমি এখিনি আমাৰ নিজৰ হয় হেকেনে আমি নিজৰ মতে বনাব পাওঁ বুজি পাইছেনে যেনেকৈ ধৰিলক আমি নিউক্লিয়াৰ পাৱাৰ সাবমেৰিন সেকেন্ডখন আমি লঞ্চ কৰিছো এণ্ড ইট ইজ কমপ্লিটলি মানে আমাৰ নিজৰ হয় ঠিক তেনেকৈ আমাৰ যিখিনি ডিজেল ইঞ্জিন আছে সেই ডিজেল ইঞ্জিনখিনিক আমি কি কৰিছো মডিফাই কৰিছো যদি এইখিনি বস্তু খুব ধুনীয়া বস্তু হৈছে
from the builders navy to the from the buyers navy to the builders navy etu bahut important so here defense import kotha ami koisu trade and finance kotha koisu here thik ane technology and minerals kotha ami already agor articles kini dunia ke depend koisu okay let's move ahead okay etu eta prelims karone ha eta dunia question hobo pare je jitu recently mane Israel Hamas major jikhon peace agreement hol ekhon kod hol বুজি পাইছ নাই সো হেতু আমি এটু মন ৰাখিব লাগিব যে শাৰ্ম এল শেখ নামৰ যিখন ধৰিল সিটি আছে ইন ইজিপ্ট তাত এটু হল ঠিক আছে সো গতিকে শাৰ্ম এল শেখ এটু পাহৰি যাব ঠিক আছে সো গতিকে তাত কি হল আমাৰ যিখন সামিট দ্যাট হ্যাজ staunch the bloodshed in the West Asia so gotike Israel and Hamas মাজত যিখন peace agreement hol and that peace agreement was concluded in the Sharm el Sheikh that is resided in the Egypt so gotike etu আপোনালোকৰ upcoming যিখন আপোনাৰ ধৰিলক বহুত APSC এক্সাম এতিয়া ধৰিলক হ'বলৈ গৈ আছে ধৰিলক 2 তাৰিখে শুনিছো যে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এসিস্ট্যান্ট হ'ব APSC ঠিক তেনেকৈ সয়েল কনজাৰভেশ্যন অফিচাৰ আছে লিগেল মেট্ৰলজি আছে বা আপোনাৰ ফৰেষ্ট ৰেঞ্জাৰ আছে এইবিলাকৰ এইবোৰ আহিব পাৰে কেলে কাৰণ কি একদম লেটেষ্ট হয় এতিয়া হৈছে এইখিনি সো গতিকে ইয়াত এইখিনি কথা আমি ধুনীয়াকৈ ইয়াত আমি দেখুৱাইছো so the yat hekini koise the legacy of the Sharm el Sheikh summit ki ase the summit did not forge a path to peace but it's a legacy that it staunched the bloodshed transforming a conflict into a managed and yet fundamentally unresolved political standoff is it eta actually solution yat nai ইয়াতে ষ্টেণ্ড অফ টু এ মেইন সলিউশন কাৰণ কি ইয়াত জেৰুজালেমখন আছে এটো এটা বহুত মানে কালি আমি ধৰিলক আমি গোটে ফেকাল্টি কিজনে পাতিছিলো যে এটো ক্ৰুছেডৰ সময় বা এটো এই মানে এৰিয়াটোত কনফ্লিক্ট চলি আছে সো গতিকে ইয়াত ধৰিলক পটককে আহি পেলাই ইয়াত সলিউশনটো দিব নোৱাৰে তথাপিতো যে ষ্টেটাস কো বা ইয়াত যেটো পিস আছে সেইটো আমি ৰিইনষ্টল কৰিব লাগিব কেলে কাৰণ কি 60000 মানে কমন পিপলক ইজৰাইলে মাৰি পেলালে আৰু সেই 60000 ভিতৰত প্ৰায় 20000 মানুহ কিউন আছিল গম পাইছে নে মানে আন্ডাৰ 12 এজৰ চিলড্ৰেন আছে সো হেতু কিন্তু সাংঘাতিক কথা যে ইজৰাইলৰ হিষ্ট্ৰি এটো কিন্তু কি হ'ব যে মানে এটো ৰং মানে কোলা আখৰ এটো লিখা থাকিব যে ইজৰাইল কমিটেড দ্য সেম মিস্টেক দ্যাট দ্য মানে জাৰ্মানস দ্য নাজি জাৰ্মানস হেভ কমিটেড ইন দ্য 1945s বুজি পাইছে নে সো গতিকে ওয়ার্ল্ড ওয়ার 2 সময়ত তেওঁলোকৰ ওপৰত যেটো অত্যাচাৰ চলিলে তেওঁলোকে হেতু ফিল কৰিছিল ন সো গতিকে ইজৰাইলৰ পৰা হেতু এক্সপেক্ট নাছিলে যে দে উইল provide some genocides they will commit some genocides কিন্তু they have did it so gotike এই বস্তুটো কিন্তু কি হৈছে যে দুখজনক কথা so গতিকে ইয়াতে পলিটিক্যাল বহুত কথা সোমাই আছে কমপ্লেক্স হয় গোটেই বস্তুটো কাৰণ কি আপোনালোকে জানে যে ইজৰাইলৰ যেটো ৰিজিম আছে and হেতু নেতানিয়াহু মানে লিডাৰশিপত হৈছে গোটেই কামটো এটা বেঞ্জামিন নেতানিয়াহু কি আছিল যে ইজৰাইলৰ ইলেকশন হ'বলিগা আছিল আৰু তেওঁ হয়তো হাইলে হেতেন এবাৰ বুজি পাইছে না কাৰণ কি পাবলিক সাপোৰ্ট ইমান নাছিলে সো তেওঁ নিজৰ যেটো পাবলিক সাপোৰ্ট আছে এটো বস্তু আৰু বেছি আনিবৰ কাৰণে বা ইমোশনালি মানুহখিনি কনভিন্স কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ এটা খুব এগ্ৰেছিভ পলিচি এটা ললে এগেইনষ্ট দা হামাস বুজি পাইছে না তেওঁ এটা সুযোগ পালে আৰু সেই সুযোগটোৰ এটা মানে তেওঁ পলিটিক্যালি তেওঁ ইউজ কৰিছে so the hebu bele kotha kintu tothabitu but India has taken a very good decision because we have prothomote initially we supported Israel because it was a Hamas led terrorist attack on Israel কিন্তু ইজৰাইলৰ যেটো ৰিটেলিয়েশন আছে হেতু সাংঘাতিক স্কেলত বেছি হল আৰু তেওঁলোকে সিভিলিয়ান যিখিনি এৰিয়া আছে তাতো হিট কৰিব লাগিলে আৰু হেতু কাৰণে আমি লাহে লাহে ইজৰাইলক কি কৈছো যে ৰিসেন্টলি যেটো আমাৰ ধলে ইউনাইটেড নেশন জেনাৰেল এসেম্বলি যিখন মিটিং আছিল তাতো ডক্টৰ এস জয়শংকৰে ক্লিয়াৰলি কৈছে যে we do not support Israeli genocide and we condemn it so গতিকে Israel must come to a peace treaty so গতিকে হেতুখিনি কথা কৈছে আৰু সেই যেটো ইজৰাইলৰ ধলক ওয়ার্ল্ড সাপোর্ট আছে ইজৰাইলৰ বেকত অকল US আৰু কানাডাহে আছে সো ইউৰোপিয়ান ইউনিয়নৰ পৰা আদি কৰি ইন্ডিয়া পৰা আদি কৰি সকলো যিখিনি ধলক নিউট্ৰেল সাপোৰ্টাৰ আছিল সেইখিনি কিন্তু উইথড্ৰ কৰিলে তেওঁলোকৰ সাপোৰ্টটো ফ্ৰম দা ইজৰাইল বিকজ ইজৰাইল হেজ কমিটেড সাম জিনোসাইডস এন্ড দ্যাট ইজ নট বিয়াৰেবল সো গতিকে এইখিনি বস্তু আমাৰ ইয়াত ধুনীয়াকৈ আছে সো গতিকে শাৰ্ম এল শেখ এই যিখন ধলক সামিট হল যিখন সামিটৰ থ্ৰুৱেদি West Asia especially in between the Israel and Hamas মাজত এটা পিস ডিল হল সেই বস্তুটো আপোনালোকৰ আহিব পাৰে তাৰ কাৰণে মই এটো কৈছিলো সো আজি কাৰণে ইমানে আছিল হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আস নো ইন দ্য কমেন্ট সেকশন